কি চলিছে অরুণোদয় আঁচনিৰ নামত? অরুণোদয় আঁচনিক লৈ ব্যাপক সজনপোষণ, বঞ্চিত প্রকৃত হিতাধিকাৰী। দৰিদ্ৰ সীমাৰেখাৰ তলৰ মহিলাৰ বাবে অরুণোদয় আঁচনিৰ জৰিয়তে চৰকাৰে প্ৰতি মাহে 1250 টকাকৈ দি আহিছে। নিয়ম অনুসৰি কোনো চৰকাৰী চাকৰিয়াল, জনপ্ৰতিনিধি, ব্যৱসায়ীয়ে লাভ নকৰে অরুণোদয় আঁচনিৰ সুবিধা। কিন্তু কাছাৰৰ লক্ষীপুৰ পৌৰসভাত সংঘটিত অরুণোদয় আঁচনিৰ নামত ব্যাগুম কেলেংকাৰী। পোহৰলৈ আঁচনিৰ নামত সংঘটিত কেলেংকাৰী সমগ্ৰ তথ্য। লক্ষীপুৰ পৌৰসভাত পৌৰ কমিশনাৰৰ পৰা ডিলাৰে পাই আহিছে অরুণোদয় আঁচনিৰ 1250 টকা। যোৱা 18 অক্টোবৰত অরুণোদয় আঁচনিৰ হিতাধিকাৰীৰ নাম প্ৰকাশ কৰা তালিকাৰ 333 নম্বৰত অন্তৰ্ভুক্ত আছে লক্ষীপুৰ পৌৰসভাৰ সদস্যা চম্পা দাসৰ নাম। কেৱল চম্পা দাসেই নহয়, একে তালিকাৰ 339 নম্বৰত নাম আছে 2 নং ৱাৰ্ডৰ পৌৰ কমিশনাৰ গুঞ্জন কৰৰ মাতৃ হেফালী কৰৰ। ইয়াৰ উপৰিও তালিকাত নাম আছে 1 নম্বৰ ৱাৰ্ডৰ ৰেচন ডিলাৰ মহামায়া দাসৰ। কিন্তু অরুণোদয় আঁচনিৰ নিয়ম অনুসৰি আৰ্থিকভাৱে স্বচ্ছল আৰু কোনো জনপ্ৰতিনিধি বা তেওঁৰ পৰিয়ালৰ সদস্যই অরুণোদয়ৰ কাৰণে আবেদন কৰিব নোৱাৰিব। কিন্তু তালিকাখনত দেখা গৈছে যে লক্ষীপুৰত আৰ্থিকভাৱে স্বাৱলম্বী বহু লোকেই লাভ কৰিছে অরুণোদয় আঁচনি ধন। কিন্তু পৌৰ কমিশনাৰ চম্পা দাস, গুঞ্জন কৰৰ মাতৃ আৰু ৰেচন ডিলাৰৰ মহামায়া দাসে কেনেকৈ পালে অরুণোদয় আঁচনিৰ সুবিধা? ইতিমধ্যে হিতাধিকাৰীৰ নাম প্ৰকাশৰ তালিকালৈ কাছাৰৰ জিলা আয়ুক্তৰ ওচৰত লিখিত অভিযোগ জনাইছে পৌৰসভাৰ সদস্য অমিত দাসে। অভিযোগ অনুসৰি লক্ষীপুৰত অরুণোদয় আঁচনিক লৈ চলি থকা স্বজনপোষণৰ বাবে এই আঁচনিৰ পৰা বঞ্চিত হৈ আছে প্ৰকৃত হিতাধিকাৰী। আজকে লক্ষীপুরে অনেক দরিদ্র পীড়িত লোক রয়ে গেছে, যাদেরকে ডিনাই করে আজকে ওরা নিজের নামে এবং নিজের আশপাশে যে লোক ঘোরাফেরা করে সব সময় তাদের জন্য ওরা অরুণোদয় দিচ্ছে। যাদের বড় বড় স্টক বিল্ডিং আছে, যাদের বড় বড় ব্যবসা আছে, কিন্তু ওরা কেন পাচ্ছে? মানে আমি কমিশনারের আশেপাশে থাকি, কমিশনার নিজে তো নিচ্ছেই, কিন্তু ওর আশেপাশে যারা আছে তাদেরকেও সেই অরুণোদয়ের আওতায় ভিতরে নিয়ে আসছে। এতিয়া লক্ষীপুৰত অরুণোদয় আঁচনিক লৈ চলি থকা কেলেংকাৰী সন্দৰ্ভত কি ব্যৱস্থা ল'ব বিভাগে? সুবিধা লাভ কৰিবনে প্ৰকৃত হিতাধিকাৰীয়ে? সেয়া সময়ত পৰিলক্ষিত হ'ব। শিলচৰৰ পৰা অভিজিৎ ভট্টাচাৰ্যৰ ৰিপৰ্ট, ভিজিট প্ৰাগ।